নমস্কাৰ, ৰূপজ্যোতি টিপছলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন লৈ আহিছোঁ যিসকলে অসম পুলিচৰ এ বি আৰু ইউ বি এক্সাম দিব তেওঁলোকৰ কাৰণে। আৰু প্ৰশ্নকেইটা পাৰিলে আপোনালোকে স্ক্ৰীনশ্বট মাৰি লওক, নাইবা লিখি ৰাখক, নাইবা ভিডিঅ'টো ছেভ কৰি ৰাখক। আৰু এইকেইটা খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন অসমৰ জি কে আৰু অসম সাহিত্যৰ দুই এটা কুৱেশ্যন আছে। এই কুৱেশ্যনকেইটা যদি আপোনালোকে মনত ৰাখে, আশা থাকে যে ইয়াৰ ভিতৰত দুই এটা বা এটা হ'লেও যদি আপোনাৰ কমন পৰে তেন্তে এক নম্বৰ আপুনি পাব। আৰু যিকোনো এটা পৰীক্ষাত, কম্পিটিটিভ এক্সাম হওক, চৰকাৰী চাকৰি এক্সাম হওক, যদি আপোনাৰ এটা প্ৰশ্নৰো কমন পৰে তেন্তে আপোনাৰ কাৰণে অতি লাভদায়ক, যিহেতু আমি এনেকুৱা ধৰণৰ পৰীক্ষাত কমন পেলাব নোৱাৰোঁ। আৰু এছ এছ চি যিসকলে এক্সাম দিছিলে দেখিছিলে এটা প্ৰশ্নও কমন নপৰে, যিখিনি ঘৰত পঢ়ি গৈছে এটা প্ৰশ্নও অহা নাই। সেইটো কাৰণে যদি আমি কমন পেলাব পাৰোঁ তাৰ কাৰণে আমি যিমান পাৰোঁ প্ৰশ্ন উত্তৰ আমি পঢ়িব লাগে, যাতে আমাৰ এটা নহয় এটা প্ৰশ্ন কমন পৰক। আৰু এক নম্বৰো যদি আপুনি আপোনাৰ কনফিডেন্সত পাব পাৰে তেন্তে অতি ভাল খবৰ। আৰু এ বি ইউ বিত যিহেতু নিগেটিভ মাৰ্কিং নাই, সেইকাৰণে আপোনালোকে যিকেইটা জানে গোটেইখিনি প্ৰশ্ন কৰিব পাৰিব আৰু লগতে নাজানাকেইটাও আপুনি কৰি আহিব পাৰিব। সেইটো কাৰণে যদি জানি পেলাই কৰি আহে তেন্তে আপোনাৰ মাৰ্কৰ যিটো লেভেল সেইটো বাঢ়ি যাব, লগতে আপুনি চাকৰি পোৱাৰ দিশে আগবাঢ়িব। আৰু তাৰ কাৰণে মই কেইটামান কুৱেশ্যন আপোনাসমূহৰ কাৰণে লৈ আহিছোঁ আজি। আৰু এই প্ৰশ্নকেইটা আপোনালোকে চাই ৰাখক। আৰু নেক্সট যদি এনেকুৱা ধৰণৰ ভিডিঅ' লাগে, ইম্পৰ্টেণ্ট কুৱেশ্যন কিছুমান যদি আপোনালোকক লাগে তেন্তে মোক কমেণ্ট কৰি জনাব। মই এটা ছিৰিজ আকাৰে এক দুই খণ্ড হিচাপে আপোনালোকক পঞ্চাছটা কুৱেশ্যন হিচাপে মই কেইটামান ছিৰিজ বনাই দিম, যিকেইটা আপোনালোকৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব। মষ্টলি আমি জি কে আৰু অসম সাহিত্যৰ বিষয়ে পাতিম, বা অসমৰ বুৰঞ্জী, অসমৰ ইতিহাস এইবিলাকৰ বিষয়ে পাতিম, যাতে আমি জি কে বা এনেকুৱা ধৰণৰ সাহিত্যৰ কথাবিলাকৰ যিকেইটা প্ৰশ্ন আহিব সেইকেইটা যাতে আমি কমন পেলাব পাৰোঁ। আৰু এইবাৰ এছ আই পৰীক্ষাটো আপোনালোকে দেখিলে অসমৰ সাহিত্য কথা, অসমৰ জি কে কথাই বেছিকৈ আহিলে মেথছতকৈ। সেইটো কাৰণে আমি এ বি ইউ বিটো তেনেকুৱা এটা আশা কৰি আছোঁ যে জেনেৰেল নলেজৰ আৰু অসম সাহিত্যৰে বেছিভাগ কুৱেশ্যন থাকিব। আৰু তাৰ কাৰণে আমি এইখিনি প্ৰশ্নটোৰ অতি জৰুৰী আমাৰ কাৰণে। আৰু প্ৰশ্নখিনি আপোনালোকে লিখি ৰাখিব পাৰে, নহ'লে স্ক্ৰীনশ্বট মাৰি ৰাখি দিয়ক আৰু পঢ়া শুনা কৰক। অলপ অলপ পঢ়িলে হ'ল, এইবিলাক বৰ বেছি পঢ়া দৰকাৰ নাই, অলপ সময় আপুনি দিয়ক। ডেইলি আপুনি 20 মিনিট, আধা ঘণ্টাও যদি জি কে কাৰণে দিয়ে, 50টা 100টা যদি প্ৰশ্ন পঢ়ি ৰাখে তেন্তে ডেইলি পঢ়ি থাকিলে আপুনি একমাহত আপুনি যথেষ্ট প্ৰশ্ন পঢ়ি পেলাব পাৰিব। আৰু তাৰ লগে লগে আপুনি যেতিয়া বেলেগ পঢ়িব সেই সময়টো আপুনি 10 মিনিট 15 মিনিট জি কে কাৰণে ৰাখিব। মানে প্ৰতিটো ক্লাছতে আপুনি জি কে কাৰণে 10-15 মিনিট ৰাখক, সেই সময়খিনি আপুনি জি কেত দিয়ক। সেই জি কেত আপুনি যিকণ সময় দিব সেইকণ সময়ে আপোনাৰ যিটো এক্সাম হ'ব এক্সামত জি কে আপোনাক কমন পেলাই দিব। আমাৰ অসমৰ এক্সামৰ কথা মই কৈছোঁ। আৰু বাকী চেণ্ট্ৰেলৰ কাৰণে আপুনি যথেষ্ট পঢ়িব লগা হয়, তাৰ কাৰণে আমি পিছত আপোনালোকক জনাম বাৰু। প্ৰথম আপোনালোকে এইখিনি আমাৰ অসম সাহিত্যৰ আৰু অসমৰ যিবিলাক কুৱেশ্যন আছে সেইখিনি আপোনালোকে ভালকৈ পঢ়ি লওক। আৰু মই আশা কৰিম যে ইয়াৰ পৰা দুই এটা প্ৰশ্ন যদি আপোনালোকে কমন পাওঁ তাৰ কাৰণে মই এটা ছিৰিজ বনাম বুলি ভাবিছোঁ। যদি লাগে আপোনালোকে কমেণ্ট কৰি জনাব, মই এটা ছিৰিজ দি দিম। মিনিমাম আমি 500-1000 প্ৰশ্নৰ কথা পাতিম, যাতে আমাৰ 10টাৰো যদি প্ৰশ্ন কমন পেলাব পাৰোঁ তেন্তে যথেষ্ট আমাৰ সুবিধা হ'ব। আৰু কমন পেলোৱাটো যথেষ্ট কঠিন, সেইটো কাৰণে আপোনালোকে যিবিলাক ভাল ভাল জি কেৰ কিতাপ আছে অসমৰ সেইখিনি আপোনালোকে পঢ়িব পাৰে। আছাম ইয়েৰ বুক ওলায় সেইখিনি আপোনালোকে পঢ়িব পাৰে, লগতে জেনেৰেল নলেজ যিবিলাক আগৰ কিতাপ আছে সেইবিলাক আপোনালোকে পঢ়িব পাৰে। মুঠতে জেনেৰেল নলেজ আপোনালোকৰ বঢ়াই লওক আৰু এইখিনি প্ৰশ্ন আপোনাক পিছলৈও কাম দিব। অসমৰ যিকোনো এক্সাম দিবলৈ আপোনাক এইবিলাক প্ৰশ্নই কাম দিব, অকল এ বি ইউ বি বা অসম পুলিচৰ কাৰণে নহয়, বাকী যিবিলাক এক্সাম হ'ব সেই এক্সামবিলাকতো একেখিনি প্ৰশ্নই ওলট পালট কৰি দি থাকে। অসমৰ, অসম সাহিত্যৰ, অসম বুৰঞ্জী, অসম ইতিহাস, আছাম জি কে যিবিলাক কুৱেশ্যন আছে সেইখিনিয়ে মাত্ৰ আপোনালোকে লিখি ৰাখক, যাতে পিছলৈ আপোনাৰ কোনো ধৰণৰ অসুবিধা নোহোৱাকৈ আপুনি এবাৰ পঢ়িলে মনত ৰয়। আৰু আপোনালোকে মোবাইলতো ছেভ কৰি ৰাখিব পাৰে, ছেভ কৰি ৰাখিব আপোনালোকে যেতিয়া এক্সাম হ'ব সেই সময়ত আকৌ এবাৰ ৰিভাইজ কৰি ল'ব পাৰে। আৰু আপোনালোকে কোনখন কিতাপ বা কেনেকুৱা ধৰণৰ কিতাপৰ পৰা অনুসৰণ কৰি পঢ়ি আছে আমাক কমেণ্ট কৰি জনাব, নাইবা কোনোবা যদি চেনেল ফ'ল' কৰি আছে সেই বিষয়ে আমাক জনাব। আৰু যিসকলৰ টকা পইচা অলপ কম কিতাপ কিনিব নোৱাৰে তেওঁলোকে অনলাইনৰ পৰা পঢ়ক, যিহেতু কিতাপৰো দাম যথেষ্ট 400-500 টকা। আৰু আমি প্ৰায় মোবাইলতে ৰিচাৰ্জ আজিকালি 200-300 টকা কৰোঁ, সেইটো কাৰণে পাৰিলে আপোনালোকে এখন জি কেৰ কিতাপ লৈ ল'ব যিটো আপোনাক গাইড হিচাপে কাম দিব, যিকোনো সময়তে আপোনাৰ লগত ৰাখিব আৰু তাৰ পৰা পঢ়ি আপোনালোকে কিছু কিছু প্ৰশ্ন আয়ত্ত কৰি থাকিব পাৰিব। আৰু এইখিনি প্ৰশ্ন যুগুতাই মই আগতেই ৰাখিছিলোঁ, ভাবিছিলোঁ যেতিয়া অসম বছৰ এক্সাম হ'ব তেতিয়া মই অলপ অলপকৈ আপোনালোকক দি যাম। আৰু কেইটামান প্ৰশ্ন মই তেনেকৈ ৰাখিছোঁ, যদি আপোনালোকক লাগে মোক জনাব, মই অলপ অলপকৈ দি যাম। আৰু মই যিবিলাক পঢ়িছিলোঁ এছ এছ চি জি ডি কাৰণে সেইবিলাকৰ কুৱেশ্যন কিছুমান আছিলে ঘৰত, নেক্সট যিসকলে 2023 দিব তেওঁলোকৰ কাৰণে সুবিধাৰ কাৰণে আমি আগবঢ়াব পাৰিম। এতিয়া যিহেতু মই ঘৰত নাই, ঘৰত গ'লে সেইবিলাক প্ৰশ্নও আমি দিম। এছ এছ চি জি ডি কাৰণে মই প্ৰায়
5,000-6,000 যিকি আমি পঢ়িছিলোঁ যাৰ পৰা মাত্ৰ কেইটামান প্ৰশ্নহে আমাৰ কমন পৰিছিলে সেইটোৱে কথা যিকোনো এটা এক্সামত মই ক'লোৱেই কমন পেলাটো যথেষ্ট কঠিন হয় কিন্তু অসমৰ পৰীক্ষাত কমন পৰে যিহেতু অসংখ্য প্ৰশ্ন নাই আৰু যিকেইটা মেইন মেইন কুৱেশ্যন আছে তাৰ পৰাই ওলট পালটকৈ প্ৰতিটো এক্সামত আহি থাকে আৰু আপোনালোকে এছ আই ইউ প্ৰিভিয়াছ কুৱেশ্যনবিলাক চাব পাৰে কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিছিলে বা ই বি ইউ বি আগতে কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিছিলে সেইবিলাকো চাব ফ'ল' কৰি থাকিব সকলোকে যিসকলে এনেকুৱা ধৰণৰ প্ৰশ্ন উত্তৰ আপোনালোকক যোগান ধৰে সেইটোৱে কথা আৰু ইয়াত আপোনালোকে দেখিব অসমৰ কাজিৰঙা নেশ্যনেল উদ্যান কি কাৰণে বিখ্যাত এশিঙীয়া গঁড়ৰ বাবে এইটোকে সহজ প্ৰশ্ন আমি সকলোৱে জানো কিন্তু তাৰ ভিতৰতে দুই এটা প্ৰশ্ন টান আহি যাব অসমৰ শেষৰজন ৰজাৰ নাম কি আছিলে সেইটো সকলোৱে নাজানে পুৰন্দৰ সিংহ তেনেকৈ আপোনালোকৰ সহজ প্ৰশ্নৰ মাজত দুই এটা কঠিন প্ৰশ্ন সোমাই থাকে সেইটোৱে কথা শংকৰদেৱৰ জন্ম আমি সকলোৱে জানো কিন্তু শ্ৰীমন্ত শংকৰদেৱ পত্নীৰ নাম কি সেইটো আমি পটককৈ পাহৰি যাম সেইটোৱে কথা আৰু বাকী শংকৰদেৱৰ যি শ্ৰীমন্ত শংকৰদেৱ প্ৰধান শিষ্যজন কোন আছিল শ্ৰীমন্ত মাধৱদেৱ সেইটো আমি সকলোৱে জানো এই সৰু সৰু যেতিয়া আপোনাক অপশ্যন দি দিব তেতিয়া আমাৰ এই তাতে কনফিউজন লাগি যাব কি আছিল কি হ'ব কনফিউজ লাগি যায় যেতিয়া অপশ্যনেল কুৱেশ্যন আহি যাব আহোমৰ সৰ্বশ্ৰেষ্ঠ ৰজা কোন আছিল ৰুদ্ৰসিংহ সেই হিচাপত আপোনালোকে প্ৰশ্নবিলাক পঢ়িব শ্ৰীমন্ত শংকৰদেৱৰ শিক্ষাগুৰুজনৰ নাম কি আছিল মহেন্দ্ৰ কন্দলী এইটো আমি সৰুতেই পঢ়িছোঁ এইটো আমি সকলোৱে জানো আজি ভিডিঅ'টো ইমানেই নেক্সট ভিডিঅ'ৰ কাৰণে অকণমান অপেক্ষা কৰক ভাল লাগিলে অকণমান শ্বেয়াৰ কৰি দিব আৰু লাগিলে কমেণ্ট কৰি জনাব আমি আকৌ এনেকৈ ভিডিঅ' আপোনালোকক দি যাম ধন্যবাদ।